हेलो ভিউৱাৰ্ছ আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ গাঁও অঞ্চলৰ একেবাৰে এক অথেন্টিক ৰেচিপি ইয়াৰ কাৰণে লৈ লৈছোঁ এক প্ৰকাৰ আলু হয় ইয়াক আমাৰ অঞ্চলত চিমলা আলু বুলি কয় মই ইয়াৰ নামটো ভালকৈ নাজানো আপোনালোকে কোনোবাই জানিলে কমেন্টছ আকাৰে জনাব মই আলুখিনি টুকুৰা টুকুৰকৈ কাটি বাকলি গুচাই দুফালকৈ লৈ লৈছোঁ আৰু পানীত দি ভালকৈ 3বাৰ মান ধুই লৈ লৈছোঁ আলুখিনি মোৰ সম্পূৰ্ণ ধোৱা হৈ গৈছে মই কুকাৰত দি দিছোঁ তাতে দি দিছোঁ জোখমতে নিমখ আৰু পানী দি এইখিনিক মই ঢাকি সিজিবলৈ দি দিছোঁ সিজোৱা হোৱাৰ পিছত মই ঢালি লৈ লৈছোঁ ধুনীয়াকৈ আলুখিনি সিজি গৈছে এই আলুখিনি এতিয়া মই ধুনীয়াকৈ ৰুকি লৈ লম ধুনীয়াকৈ মিহিকৈ গ্ৰাইণ্ড কৰি লৈ আছোঁ এইখিনিক এতিয়া ইয়াতে অকণমান আটা দি দিছোঁ আটাখিনি দি ধুনীয়াকৈ ইয়াক মাৰি লৈ লৈছোঁ এই আলুখিনি বহুত শুকান হয় ইয়াতে দি দিছোঁ তেল জোখমতে নিমখ ক'লা জিৰা এইখিনি দি ধুনীয়াকৈ ইয়াক সানি লৈ আছোঁ আৰু যথেষ্ট শুকান কাৰণে অলপ অলপ পানী দি ইয়াৰ এটা ডো বনাই লৈ লৈছোঁ ডো বনোৱা হৈ গৈছে ডোখিনি ভালদৰে মঠি ইয়াক লৈ লৈছোঁ আৰু সৰু সৰু টুকুৰা কৰি ইয়াক লৈ লৈছোঁ ইয়াৰে নিমখীয়া নাস্তা বনাই লৈ ল'ম মই এটা ডাইচ লৈ লৈছোঁ ইয়াতে ধুনীয়াকৈ সৰু সৰুকৈ লৈ ইয়াত দি দিছোঁ আৰু হেঁচি হেঁচি ইয়াক দি দিছোঁ এনেকৈ হেঁচি দি উঠাই লৈ লৈছোঁ চাওক ধুনীয়া এটা ফুল হৈ গৈছে এনেকৈ মই আৰু এটা আপোনালোকক দেখাই দি আছোঁ এনেকৈ সৰু লাৰু বনাই অকণমান হাতেৰে বহলাই লৈ মই দি দিছোঁ নেমু ৰস ওলোৱা পাত্ৰ হয় তাতে দি ধুনীয়াকৈ উঠাই লৈ লৈছোঁ এনেকৈ মই গোটেইখিনি বনাই লৈ ল'ম চাওক মই আৰু এটা দেখাই দি আছোঁ হৈ গৈছে এনেকৈ গোটেইখিনি বনাই লৈ ল'ম বনোৱা প্ৰায় মোৰ হৈ আহিছে চাওক মই কিমানখিনি বনাই লৈ লৈছোঁ এতিয়া এইখিনি মই ধুনীয়াকৈ ভাজি লৈ ল'ম কেৰাহীত তেল গৰম কৰি তাতে দি দিছোঁ 6-7টামান এইখিনি ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি লৈ ল'ম আৰু এনেকৈ গোটেইখিনিক ভাজি লোৱা হ'ব আপোনালোকে যিসকলে মোৰ চেনেলটো ইতিমধ্যে ছাবস্ক্ৰাইব কৰিছে আপোনালোক সকলোলৈ ধন্যবাদ আৰু যিসকলে নতুনকৈ চাই আছে আপোনালোকে ছাবস্ক্ৰাইব কৰি লাইক কমেণ্টছ আৰু শ্বেয়াৰ কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰিব লগতে নতুন নতুন ৰেচিপি লৈ অহাৰ কাৰণে আপোনালোকে বিভিন্ন দিহা পৰামৰ্শ কমেণ্টছ আকাৰে দিব মোৰ সম্পূৰ্ণ নমকিন নাস্তাখিনি হৈ গৈছে এইখিনি বহুত মুচমুচীয়া আৰু বহুত টেষ্টি হয় বহুত প্ৰটিনযুক্ত এইখিনি হোৱাৰ পিছত এতিয়া মই নাৰিকল এটা লৈ লৈছোঁ ইয়াক গ্ৰাইণ্ড কৰি লৈ লৈছোঁ তাতে দি দিছোঁ 1 কাপ চেনি ইলাচি 4টা এইখিনি সম্পূৰ্ণ মিহলাই লৈ লৈছোঁ আৰু জুইত বহাই ইয়াক ধুনীয়াকৈ ভাজি লৈ ল'ম সম্পূৰ্ণ হৈ গৈছে মই আৰু এটা ডো বনাই লৈ লৈছোঁ এইখিনিক এতিয়া মই জোন পিঠা বনাই লৈ ল'ম এই আলুৰে বনোৱা এই পিঠা বহুত টেষ্টি হয় আৰু বহুত সফ্ট হয় আপোনালোকে নিশ্চয় বনাবলৈ ট্ৰাই কৰিব আৰু এবাৰ খালে বাৰে বাৰে ইয়াক খোৱাৰ চিন্তা কৰিব এনেকৈ ধুনীয়াকৈ মই কিনা ডাইচত ইয়াক বনাই আছোঁ ভিতৰত নাৰিকলৰ ষ্টেপিখিনি দি ইয়াক ধুনীয়াকৈ বনাই এটা এটাকৈ বনাই লৈ আছোঁ চাওক ধুনীয়াকৈ এটা সৰু সৰু লাৰু ইয়াত বহলাই দি তাতেই ৰুটি বেলি লৈ ইয়াক ধুনীয়াকৈ কাটি লৈ আছোঁ এনেকৈ
এয়া মই কেইটামান দেখাই দি আছোঁ। এয়া ধুনীয়াকৈ কাটি লৈ লৈছোঁ। এয়া কিমানখিনি পিঠা বনোৱা হৈ গৈছে, দেখিবলৈ বহুত ধুনীয়া একে ডিজাইনৰ হৈ গৈছে। এইখিনি এতিয়া তেলত ভাজি লৈ ল'ম। কেৰাহী গৰম হৈ আছিল, তাতে মই পিঠাখিনি ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি লৈ ল'ম। এয়া চাওক কি ধুনীয়া ৰং হৈছে, লগতে বৰ টেষ্টি আৰু ক্ৰেপচিও হয়। এই পিঠা এনেকৈ বনাই 15 দিন ৰাখি ইয়াক খাব পৰা যাব কণ্টেইনাৰত ভৰাই। এয়া সম্পূৰ্ণ পিঠা বনোৱা আৰু ভজা হৈ গৈছে। এইখিনি চাওক মই পাত্ৰ এটাত উলিয়াই লৈ লৈছোঁ। দেখিবলৈ যিমান ধুনীয়া হৈছে, খাবলৈ সিমানেই টেষ্টি। এয়া মই এটা পিঠা ভাঙি দেখাই দিছোঁ, আৰু চাওক ইমান মুচমুচীয়া হৈছে।